যদি ভয় খাইছিল হিতে হল ইবাৰ ট্রিপত মানে জি ভবা নাছিল ট্রেনৰ পৰা এটা নামিব লগা হল আমাৰ আয়োধ্যা আজি কেনসেল হল আমাৰ লগত বহুত মানুহ নামি গৈছে গাইস বহুত মানুহ নামি গল আৰু মানুহ সব কিমান মানুহ হাজাৰ হাজাৰ মানুহ সব আয়োধ্যা যাব খুজিছিল নুৱাৰিল যাব प्रभु जगन्नाथ प्रेमानंद ये क्या हुआ हस्बैंड वाइफ एक सीट में बागड़ दिया हर की से देखी मैं ट्रिप ऑन इतू ना के बाबा एक मोबाइल भाई तोर कैसा रुक देख तोर आप ये उठ से अरे ना करो आसपास नहीं আৰু গাইজ আমি দুটা পুৰা এডিটিঙত ব্যস্ত এপিছড টু ষ্টাৰ্ট হৈ গল ট্ৰেইনৰ জাৰ্ণি দেখুৱাই এপিছড টু ষ্টাৰ্ট হৈ গল এতিয়া ৰাতি নিশা বাজিল দুটাত আমি এপিছড টু ষ্টাৰ্ট কৰি দিলো আৰু কেইটামান আছে ইহঁতক উঠাই ৰ'ব মই নিজে সাৰ পোৱা নাই আজি গুড মৰ্ণিং গুড মৰ্ণিং সবকে উঠাই দিলো গাইস ভাল লাগে বেলেগ টোপনি নষ্ট কৰিব বিৰাট ভাল লাগে আৰু নিজৰ বেগখনক যি প্লাষ্টিক দি বান্ধি ৰাখে বাপৰে কইনাটোক ইমান মৰমত নাৰাখে নেকি না কইনাটোক মৰমত ৰাখো তাই কোৱা নাই আৰু বাহিৰত কি ঠাণ্ডা জয় শ্ৰীৰাম এক চেকেণ্ড আংকল জী কিচকা কিচকা নাক বজা সাজ বোলে उधर बैठे वो तो बहुत ही मेरा बजा है लेकिन कहाँ पर थे आप ऊपर तब आपका नहीं होगा आपका होगा ए- তো অঙ্কল জিয়ে সুধি আছে এই টেটু বিলাকৰ মিনিং কি
अंकल जी बहुत धुनिया के हुडी আছে মই কলি তো মা এটো দেউতা আর কি জি জি হ্যাঁ এ জি এটি এটা কি বলি গো ইমান বিলাক প্রেমিকা আছেন লাভার আছেন কি করি মান নাম এ কোন মা বাবা হ্যাঁ না এ আসলি মানে शादी से पहले जो गर्लफ्रेंड थे अच्छा अच्छा जो पसंद था वो तो पसंद पसंद नहीं रहा ये आ गई जो नसीब होता वही मिलेगा जो नसीब होता हाँ वही ये नसीब में थी लिखा हुआ है वही भैया मुझे पर पर उठी बोलना है कैसा कैसे मतलब हो बोल लेटर दांत नहीं सफा करी बैठिया मैं सफा करूं राती पूरा बड़ा बोले इंसल्ट करी है सु क्यों तो ये फले ऐसे लारू बिठा और राती बराती में ब्रेकफास्ट शुरू बिहार और हमारा खुमिया बिठा ना भाई की हाँ भैया अरे 10 रुपए दे के जाइए बादाम किन्नु गाय गैस वाला बा हक वाला बो इधर खोंगे खाऊं ना किन्तु पुए पुए बादाम कुने खाए नयों ने खाए सेसे उकड़ो कले खाए कैसे हो आशीर्वाद नहीं देंगे हाँ लीजिए कैसे हो दीदी आप दीदी मैं भी दे ठीक है मुझे भी दे दीजिए दस्ता एक ही नहीं है ये जैसा ही नहीं है मतलब एक एक ग्रुप का नहीं है अरे ये नहीं नहीं माँ कसम ट्रेन किसान बस्तु भल लगे किसान बस्तु हाँ उठे किसान बस्तु बेहो लगे आई पैसा खुजबा हाँ मैं चाह कि करूँ ठीक है ना कहाँ के आप बिहार के बिहार के जी तो उस तो सब पूरा सब दिखने में बहुत अच्छे अरे अपना हाथ किया क्या लीजिए आशीर्वाद दीजिएगा ठीक है मैं देखने में कैसा हूँ ठीक है बाबू एक चिकना चिकना हो एकदम ये मेरा क्या औरत है बीबी मांग चोरी बना रहे क्या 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 सुंदर भी है सुंदर है ना सुंदर भी है चेनी दिसु तो गाइस आमी बिहारत आसु एतिया आरो आजि दिन तुत की होय सा होय सब देखो होय आरो पूरा ट्रेनर जर्नी आजि आपन लोग देखुआम आरो कोत गोइ पाउ की पाउ सब जनाम लो মানুহে কয় অসিনাকি মানুহ ৰাখাব নালাগে কিন্তু ভাই মই ককুৱা মই সব খাওঁ খাবা আলো খাবা কেলা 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 খোৱা খং কমিব কেলা খোৱা খাব লাগিব ইফালে মোৰ বদনাম কিয় গাই থাকা ট্ৰেইনৰ পৰা পেলাই দিম কিন্তু তো পেৰা আনিছে বিহাৰত থৰ ভাই থৰ আছে কেছকন থৰ আছে दस का एक प्लेट खाइए दस खाना दाना इफाले होइए आसे आरो इफाले आमार दादाय दिसे गिफ्ट भाईटी ओ भाईटी निजके हरु बना हदाय भाईटी कार कारने कार कारने गिफ्ट बोर कारने নমস্কিতা বৌ নবনীতা বৌ সব বৌর কারণে গিফট দাদার কারণে গিফট নাই সব নগিন বৌ কে গিফট দিয়ে হ্যাঁ নগিন বৌ কে গিফট দিয়ে আমার মোবাইল চেক করবা লাগছে বাবা আরে दीदी हम लोग बहुत जन गाइस की मानोग दीम कोक्सो मोटा मोटी 10 ग्रुप उठी इतना देर हो गया सफाई कर्मी नहीं आया क्या नहीं आया कौन सुबह तो सुबह करके गया सफाई हम लोगों को हगने नहीं मिला इतना लतरा है हो गया तो हगने मिलेगा ऐसी बार तो ऐसी बार हगबा ही बारा नहीं राखी बार बारा ये ऐसी नहीं है हगबा अरे बाराजी बोली कुछ ए ए हगबा बरसा तुम्हें पारा नहीं ना लेट्रा तो लेट्रा हगने ही नहीं मिला
তো এইফালে আহি গল পুরা লাঞ্চ আর এটা খানা খাও আমি নাকি না ভাই খানা খাও পুরা নবস্মিতায় রেডি করছে পুরা সব খানা টানা একচুয়ালি এটা মার মরম মানে মায়ে দি পঠিয়েছে গোটেইখিনি রুটি সবজি এইবিলাক মা ইমান কষ্ট করে বনাই দিছে আর মাক মিস করি আছো সাই লাভ ইউ মা মিস ইউ মা ঘুগনি আছে আলু ভাজি আছে পনির সবজি আছে রুটি আছে খাও খাই লই হাগিম হ্যাঁ এসছি তিন লাগিনে হাগাও নাই খাওয়াও নাই এতিয়া খাবো অলপ পিছত তো এইকেইদিন নিরামি রাম মন্দির যাম সদায় নিরামিষ খাম না বিশ একুশ মানে একুশ তারিখ তো কি কয় কেই তারিখ হব নেক্সট ডে হব বোধ হয় মানে কালিয়ে ওলাই যাব কালি কালিয়ে ওলাই যাব লাগবো নাকি গাইজ এটা বহুত ডাঙর সমস্যা হল মানে আমার সাগে অযোধ্যা যাওয়া নহয় আর ভাল করে কহুত ভাল করে হুত মাথায় পাগলা হয়ে গেল জানে মানে আমি যাব খুঁজি আছো ট্রেনে না যায় ট্রেনে অযোধ্যা লই না যায় গাইস ট্রেনখনে অযোধ্যা লই না যায় আর এইফালে সববরে সববরে মন বেয়া সবে আশা করে আছে অযোধ্যা যাব ট্রেনখনে অযোধ্যা না যায় এতিয়া হা ভাই সববরে মন ভাঙি গৈছে সববরে মন ভাঙি গৈছে গাইস হা আধা রাস্তাত নমাই দিলে কত যাম আধা রাস্তাতে নামাই দি আছে এতিয়া ট্রেনখনে এটা ভাবছিল অযোধ্যা যাই দর্শন করাম কিন্তু কপালতে নাই গাইস অযোধ্যা যাই নহব এফালে ই ফোনর এটা সব ব্যবস্থা করি কি টেনশন মানে একদম বেয়া টেনশন বেয়া টেনশনত পড়ে গৈছে গাইস সবরে মনসন মারা মানে ট্রেনখন যখন আমার অযোধ্যা যাব লগা আছিল এটা কত যাব ট্রেনখন না জানি হ্যাঁ না জানি ট্রেনখন বারাণসীর পরা ডাইভার্ট করি বেলেক ফালে লৈ যাব মানে রাম মন্দির হয়ে ট্রেনখন যাব দিয়া নাই কারণ বহুত লাখ লাখ মানুষ ভিড় হব এই কারণে ট্রেনখন ক্যান্সেল করে দিছে এটা আমাক অযোধ্যা লই না যায় আর ট্রেনখন এটা আমি কত নামিম কি করিম একো ডিসাইড করব পারে মাথা হে আমার হ্যালো খব হ্যালো খব তো গাইস মাথা পাগলা হয়ে গেছে ট্রেন ট্রেন গুলো ডাইভার্ট হয়ে গেছে অযোধ্যা লই না যায় ট্রেনখন ট্রেনখনে আমার ক্যান্সেল হোটেলও ক্যান্সেল হয়ে গেল আমার সব বড় অযোধ্যা ট্রিপ ক্যান্সেল হয়ে গেল হোটেল টোটেল ক্যান্সেল অযোধ্যাতে কই আসা তোমার হোটেল ক্যান্সেল হোটেল ক্যান্সেল গাই সব বড় অযোধ্যা ক্যান্সেল করবরা আইসা কোকরাঝার আরে ভাই কোকরাঝার আমার জন্ম জায়গা বড়িয়া সব বড় অযোধ্যা ক্যান্সেল হয়ে গেছে হোটেল টোটেল এই মাথা পাগলা হয়ে গেছে এটা কি করু নকরু এটার উপায় নাই উপায় নাই তো আমার অসমৰ বহুখিনি মানুহ সেম আমার নিচিনা ফসি গল এটা ট্রেনের পরা হয়তো কোনবাই বারাণসীত নামব নহলে লখনৌ নামব কোনো অযোধ্যা যাব নোৱাৰে আর এতিয়া সব বন্ধ করে দিছে অযোধ্যাত যে নহ দাদা যামে দর্শন করামে জয় শ্রীরাম জয় শ্রীরাম জয় জয় শ্রীরাম গাইস যেটু ভয় খাইছিল সেটাই হল এবার ট্রিপত মানে যা ভবা নাছিল ট্রেনের পরা এটা নামিব লগা হল আমার অযোধ্যা আজি ক্যান্সেল হল অযোধ্যালৈকে না যায় ট্রেন অযোধ্যা যাবই নিদিয়ে কাকো যাব নিদিয়ে এটা অযোধ্যার আগতে আমাক নমাই দিলে মোটামুটি 200 কিলোমিটার আগত নামিম এতিয়া আমি এটা অযোধ্যা নহয় আর সবরে মনসন বেয়া লটকি আছে সবরে মনসন এতিয়া চলো দিয়া হব দর্শন করিম যেনকে হোক কিবা একটা ব্যবস্থা করিম দিয়া চাও কি হয় ক্যান্সেল হল তো হল কিবা ব্যবস্থা হব বলা জয় শ্রীরাম যে এতিয়া জয় শ্রীরাম কই আর উপায় নাই নামি যাও গাইস দেখুন দিয়া মুখ হয় পারিম মানে মোর বেগ পেইন আছে এখানে বেগ উঠাব দিয়া নাই দাঙিছে আর ম্যাক্সিমাম মানুষ ইয়াতে নামি দিব যেহেতু ট্রেনখন বেলেগ ফালে দি যাব যে আশা করে আইসিল অযোধ্যা হ্যালো অসম ওদালগুড়ি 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 তুমি ইয়াতে নামিলা অযোধ্যা কই আছে ওদালগুড়ির পরে আইসে ইয়াতে নামিব লগা হল এখানে সকলেও জয় শ্রীরাম আমার লগত বহুত মানুষ নামি গৈছে গাইস বহুত মানুষ নামি গল জয় শ্রীরাম এখানে সকলেও বঙাইগাঁওর পরে আইসে নামি গল
উপায় নাই, কেনেকে যাম, যাব পারিম না, নাই দর্শন হব নে নাই কথা, দর্শন হব না নাই গ্যারেন্টি নাই, কিন্তু মই আশা রাখিছো যে দর্শন করিম, দর্শন করিমে আশা রাখিছো, করি যাম। গাইস ফাইনালি আমি বারাণসী ষ্টেচনত আহি পালোঁ, অযোধ্যালৈকে গৈ নাপালোঁ, ইয়াতে থাকিব লাগিব চাগে এতিয়া। আৰু বারাণসীত আহি আমি কি কৰোঁ নকৰোঁ আমাৰ নিজৰে চিয়ৰ নাই গাইজ, কি জনাম এতিয়া, প্ৰথমটো চাব লাগিব ৰুম পাওঁনে নাই, কোনো গেৰেণ্টি নাই, আৰু মানুহ চাওঁ কিমান মানুহ, হাজাৰ হাজাৰ মানুহ, সব অযোধ্যা যাব খুজিছিল নোৱাৰিল যাব। হেল্ল' অসম, বাপৰে ইফালে চাওঁ, হেল্ল' অসম, বঢ়িয়া, ভাল লাগিল লগ পাই, টেনশন লব নালাগে, বোলা ধুনীয়া ষ্টেচন, আৰু আহি ষ্টেচনত কেঁচা বেজি ঠিক হে, জয় শ্ৰীৰাম, লুটিব আহিছিল কিন্তু এটা অকণমান ঢালাল টাইপৰ হয়, লিফ্টটো সৰু, লিফ্টটো ফিটিঙে হোৱা নাই গাইজ, লিফ্টত কোনোমতে আহিছোঁ, লিফ্টত কোনোমতে আহিছোঁ গাইজ, এনেকৈ এচি কি সোমাইছে নহয় কলৈ যে অলপ, মানে মোক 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 ভাল ৰুমটো লাগে, ভাল ৰুম লাগে, গাইজ ৰুমত আৰু বনাওঁ, হা হা নমস্মিতা, বঢ়িয়া ৰুম ৰাখছো, বাপাহঁতৰ এইটো ৰুম, এইটো ৰুম, আহা তোমাৰ আমাৰ ৰুম, বেষ্ট ৰুম ৰাখছো, লাগেজখিনি যদি মই লৈ আহিলোহেঁতেন ৰুমটো নাপালোহেঁতেন গাইজ, কাৰাকাৰি লাগছে, এইটো আমাৰ ৰুম, আৰু এইটো ৰুম লোৱাৰ উদ্দেশ্যটো হ'ল এইফালে চিনাৰী, পুৰা চিনাৰী, এই এইফালে পুৰা চিনাৰী, পুৰা টাউন দেখুৱাম আপোনালোকক, আৰু এই যে আমাৰ ৰুম আহি গ'ল, ৰুমটোৰ এয়া ৰুম, অ' কঁকাল বিষাইছে, তো গাইজ আহি পালোঁ বারাণসী, এতিয়া বারাণসীত কি কৰোঁ, অযোধ্যা যাব পাৰোঁ নে নাই কোনো ঠিক নাই, নেক্সট ভিডিঅ'ত আমি নিজেও নাজানো নেক্সট ভিডিঅ'ত কি দেখুৱাম, সেইকাৰণে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, নতুন চাই কি কৰিব, ছাবস্ক্রাইব কৰিব গাইজ, আৰু আজিলৈ বাই বাই, টেক কেয়াৰ, নাজানো নেক্সট ভিডিঅ'ত কি হয়, চলো বাই বাই, অযোধ্যা দর্শন করব না হলে মনটা বেয়া লাগবে না, কি যে করো না জানো, এটা জোগাড় করব, বাই বাই, টেক কেয়ার।